পুত্রক লৈ বিপৰত পৰিছে শাহৰুখ। আধাতে ছবিৰ শ্বুটিং বন্ধ কৰিবলৈ বাধ্য কিং খান। মাতৃ গৌৰী খানৰ ব্যৱসায়িক বিদেশ ভ্ৰমণো বাতিল। বলিউডৰ বাদশাহ তেওঁ, দেশী বিদেশে আছে কোটি কোটি অনুৰাগী। বলিউডৰ বহু ছবিৰে সুনাম অৰ্জন কৰা শাহৰুখ খানৰ আছে এক আকৰ্ষণীয় ব্যক্তিত্বও। কিন্তু মাদক কাণ্ডত পুত্ৰ আৰিয়ান গ্ৰেপ্তাৰ হোৱাৰ পাছতেই যথেষ্ট উদ্বিগ্ন আৰু বিপদত পৰিছে শাহৰুখ খান আৰু গৌৰী খান। নাৰ্কটিক কণ্ট্ৰল ব্যুৰোৱে জিম্মাত ৰখা পুত্ৰৰ প্ৰতিটো মুহূৰ্ততে খবৰ ৰাখিছে শাহৰুখে নিজেই। এই পৰ্যন্ত পুত্ৰৰ গ্ৰেপ্তাৰ প্ৰসংগত কোনো মন্তব্য নকৰিলেও শাহৰুখ খানৰ কেৰিয়াৰত পুত্ৰৰ গ্ৰেপ্তাৰ কাণ্ডই যথেষ্ট প্ৰভাৱ পেলাইছে। শাহৰুখৰ ঘনিষ্ঠ মহলৰ সূত্ৰৰ মতে পুত্ৰ ঘৰলৈ ঘূৰি নহা পৰ্যন্ত ছবিৰ কাম বন্ধ কৰি ৰাখিছে শাহৰুখ খানে। শেহতীয়াকৈ দুখনকৈ বিগ বাজেট ছবিৰ শ্বুটিঙত ব্যস্ত আছিল শাহৰুখ। ইয়াৰে এখন ছবি হ'ল দীপিকা পাডুকনৰ সৈতে পাঠান। দক্ষিণৰো এখন ছবিত ব্যস্ত আছিল শাহৰুখ খান। 10 অক্টোবৰত পাঠান ছবিৰ গানৰ দৃশ্যগ্ৰহণৰ বাবে শাহৰুখ দীপিকা যোৱাৰ কথা আছিল স্পেইনলৈ। কিন্তু এই পৰিস্থিতিত ছবিৰ শ্বুটিঙত মন নবহে শাহৰুখ খানৰ। পুত্ৰ গ্ৰেপ্তাৰ হোৱাৰ বাবেই অনিৰ্দিষ্টকাললৈ ছবিৰ শ্বুটিং স্থগিত ৰাখিলে শাহৰুখ খানে। শুকুৰবাৰে আৰিয়ানৰ জামিন সংক্ৰান্তত শুনানি অনুষ্ঠিত হ'ব। শাহৰুখৰ ঘনিষ্ঠ মহলৰ দাবী, এই শুনানিৰ নিৰ্দেশৰ ওপৰতে নিৰ্ভৰ কৰিছে শাহৰুখৰ পৰৱৰ্তী সিদ্ধান্ত। দক্ষিণৰ এটালি পৰিচিত ছবিখনৰ শ্বুটিং অৱশ্যে পুনে আৰু মুম্বাইৰ ফিল্ম চিটিত আছিল। তথাপিও গৃহ চহৰত ছবিৰ শ্বুটিঙত ব্যস্ত হ'ব নোখোজে শাহৰুখ খানে। কেৱল শাহৰুখেই নহয়, আৰিয়ানৰ মাতৃ গৌৰী খানৰো ব্যৱসায়ত পৰিছে যথেষ্ট প্ৰভাৱ। কেইবাটাও ব্যৱসায় সংক্ৰান্তীয় আলোচনাৰ বাবে বিদেশলৈ যোৱাৰ কথা আছিল গৌৰী খান। কিন্তু পুত্ৰৰ বাবে দুশ্চিন্তাত ভোগা গৌৰীও বিদেশ ভ্ৰমণ বাতিল কৰিবলৈ বাধ্য হৈছে। ইফালে শাহৰুখৰ দুঃসময়ৰ মাজতে অভিনেতা ঋত্বিক ৰোশনে আৰিয়ানলৈ উদ্দেশ্য কৰি লিখিলে এখন মুকলি পত্ৰ। অভিনেতা ঋত্বিক ৰোশনে লিখা মুকলি চিঠিত আৰিয়ানক প্ৰেৰণা যোগাবলৈ সৰ্বতোপ্ৰকাৰৰ চেষ্টা কৰা দেখা গৈছে। ঋত্বিকে লিখিছে, এই কঠিন ঘটনাই আৰিয়ানক আৰু ডাঙৰ মানুহ হোৱাত সহায় কৰিব। লগতে ঋত্বিকে লিখিছে, প্ৰিয় আৰিয়ান, জীৱন বৰ এক অদ্ভুত যাত্ৰা, য'ত উত্থান পতন থাকিবই, অনিশ্চয়তাৰে ভৰা এই জীৱন, কিন্তু ঈশ্বৰ দয়াটো, ঈশ্বৰে তোমাক সহায় কৰিব, তোমাৰ মনৰ প্ৰচুৰ জোৰ আছে, তুমি সফল হ'বাই। এইদৰে অভিনেতা ঋত্বিকে শাহৰুখ টনাই আৰিয়ানলৈ বুলি উদ্দেশ্য কৰি লিখিলে মুকলি চিঠি। ইফালে ড্ৰাগছ কাণ্ডত শাহৰুখৰ পুত্ৰসহ কেইবাজনো গ্ৰেপ্তাৰ হোৱাৰ আঁৰত আছে নেকি বিজেপিৰ যোগ? মহাৰাষ্ট্ৰৰ থাকৰে চৰকাৰৰ এজন মন্ত্ৰীয়ে আনিছে বিজেপিৰ বিৰুদ্ধে চাঞ্চল্যকৰ অভিযোগ। মন্ত্ৰীজনৰ অভিযোগ মতে এজন বিজেপি নেতাৰ প্ৰৰোচনাতে বিলাসী ক্ৰুজখনত অভিযান চলাইছিল NCBয়ে। আৰিয়ানক যি সময়ত NCBয়ে জিম্মাত লৈছিল সেই সময়তো বিজেপি নেতা মনোজ ভানুশালীক দেখা গৈছিল বুলি দাবী কৰিছে মন্ত্ৰী নবাব মালিকে। থাকৰে মন্ত্ৰীসভাৰ মন্ত্ৰীজনে এই বিস্ফোৰক অভিযোগ তোলাৰ পিছতেই এতিয়া দেশৰ ৰাজনীতিৰ তোলপাৰ লাগিছে। নিউজ ডেস্ক, দ্য নিউজ প্লাছ।